মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক প্ৰীতি নিচা চেনেললৈ স্বাগতম আজি মই তোমালোকলৈ লৈ আনিছোঁ গীত আৰু ছবিৰ প্ৰশ্নোত্তৰ দ্বিতীয় ভাগ গীত আৰু ছবিৰ চাৰি নম্বৰলৈকে মই প্ৰথম ভাগত কুৱেশ্যন এন্সাৰখিনি দিলোঁ এতিয়া চোৱা পাঁচ নম্বৰ কুৱেশ্যন গীত আৰু ছবি কবিতাটোৰ সাৰাংশ লিখা উত্তৰ লেখক দুৰ্গেশ্বৰ শৰ্মাদেৱে গীত আৰু ছবি কবিতাটোৰ জৰিয়তে প্ৰকৃত গীত আৰু ছবিৰ সাৰ্বজনীন আবেদন আৰু মহত্বৰ কথা কলাত্মক ৰূপত তুলি ধৰিছে কবিয়ে কবিতাটোৰ দ্বাৰা ক'ব বিচাৰিছে যে যিবোৰ গীত আৰু ছবি ভাল বুলি ক'ব নোৱাৰি সেইবোৰ গীত আৰু ছবি বুজাইহে বুজে বা সৰ্বসাধাৰণ মানুহে বুজি নাপায় তেনেবোৰ গীত আৰু ছবিক কোনেও ভাল নাপায় আনহাতে যিবোৰ গীত আৰু ছবিয়ে মানুহৰ মনত আনন্দ প্ৰদান কৰে সমাজৰ সকলো শ্ৰেণী মানুহে বুজি পায় তেনে গীত আৰু ছবিয়ে সকলোৰে মনত ঠাই পায় সকলোৰে হৃদয় জোৰায় আমি সদায় দেখি থকা গছ পাতটিও যেতিয়া ছবিত দেখা পাওঁ তেতিয়া সি অন্য ৰূপত ধৰা দিয়ে ঠিক তেনেদৰে সদায় শুনি থকা সৰু কথাটিও সুৰৰ আকাৰেৰে প্ৰকাশ কৰে সি আমাৰ প্ৰাণ টানি ধৰে সেয়েহে কবিয়ে কৈছে যে সৰু সৰু বিষয়বস্তুবোৰক সূক্ষ্ম ভাৱ অনুভূতিৰে কলাত্মক ৰূপত প্ৰকাশ কৰিলে তাৰ কেতিয়াও মৃত্যু নাই এইবোৰ কৌ কৌশলীবিদ্যাৰ অজৰমৰ য'ত পৰে ততেই গজে ঠাইভেদে ই বিভিন্ন ৰূপ লয় আৰু ইয়াৰ গৰিমা বৃদ্ধি পায় বাখ্যা কৰা ক সদায় চকুৰে দেখা গছপাতটিও ছবিত ভাল হৈ পৰে সদায় কাণেৰে শুনা সৰু কথাটিও গীত হ'লে প্ৰাণ টানি ধৰে উত্তৰ উক্ত কবিতাভাঁকি আমাৰ পাঠৰ দুৰ্গেশ্বৰ শৰ্মাদেৱৰ দ্বাৰা ৰচিত গীত আৰু ছবিৰ কবিতাটোৰ পৰা তুলি লোৱা হৈছে শৰ্মাৰ ওপৰৰ দেৱ থাকি গৈছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে শুদ্ধকৈ লিখি ল'বা এই কবিতা ফাঁকিৰ দ্বাৰা কবিয়ে ক'ব বিচাৰিছে যে পৃথিৱীৰ সাধাৰণ বস্তু এটাও যদি গীত বা ছবিৰ ৰূপ পায় তেনেহ'লে ই আমাৰ চকুত অসাধাৰণ হিচাপে ধৰা দিয়ে আমি সদায় দেখি থকা গছ পাতটো যেতিয়া চিত্ৰ কৰে নতুন ৰূপত দাঙি ধৰে তেতিয়া সি আমাৰ চকুত সুন্দৰ হৈ পৰে ঠিক তেনেদৰেই সদায় শুনি থকা সৰু সৰু শব্দবোৰে যেতিয়া গীতৰ ৰূপ লয় তেতিয়া আমাক সেই শব্দবোৰে প্ৰাণ টানি ধৰে গতিকে কবিয়েই ইয়াক ক'ব বিচাৰিছে যে প্ৰকৃতিৰ সকলো বস্তু কলাত্মক ৰূপত প্ৰকাশ কৰিলে অতি সুন্দৰ হৈ পৰে খিহি ভাৱ মিহি গতি কৌশলীবিদ্যাৰ নাই মৃত্যু অজৰমৰ য'তেই পৰে ততেই গজে বিভিন্ন আকাৰ ঠাই বুজি দীঘল ডাঙৰ উত্তৰ উক্ত কবিতাভাষী আমাৰ পাঠ্যপুথি দুৰ্গেশ্বৰ শৰ্মাদেৱৰ গীত আৰু ছবিৰ কবিতাটোৰ পৰা লোৱা হৈছে এই কবিতাভাষীৰ দ্বাৰা কবিয়ে ক'ব বিচাৰিছে যে মিহি ভাৱ মিহি গতিৰ বা সূক্ষ্ম শিল্পকলাৰ কোনো মৰণ নাই প্ৰতিটো কৌশলীবিদ্যাৰ নিজস্ব গুণাগুণ আছে সূক্ষ্ম বা কোমল কৌশলীবিদ্যাৰ কেতিয়াও মৃত্যু নাই ই অজৰমৰ কাৰণ ই য'তেই পৰে ত'তেই গজে ভাল কৌশলীবিদ্যাৰ কালজয়ী ই বিভিন্ন ঠাইভেদে বিভিন্ন ৰূপে বিকাশ লাভ কৰে ভাষা বিষয়ক সাত নম্বৰ সমৰ্থ শব্দ লিখা জগত পৃথিৱী ধৰিণী ধৰণী ধৰিত আদি উল্লাস আনন্দ চকু নয়ন সৰু সূক্ষ্ম ভাল মংগল কাণ কৰ্ণ আঠ নম্বৰ বাক্য ৰচনা কৰা কৌশলীবিদ্যা যিকোনো বিষয়ত কৌশলীবিদ্যা জানিলে কোনোদিন অসুবিধাত নপৰা অজৰমৰ ভাল কাম কৰি সমাজত অজৰমৰ হ'ব পাৰি আলাসত ঠাই ডক্টৰ ভূপেন হাজৰিকাৰ দেৱৰ গীতবোৰবোৰে আলাসত ঠাই পাইছে ডাঙৰ দীঘল প্ৰকৃতি সংৰক্ষণৰ বাবে গছপুলি ৰুই ডাঙৰ দীঘল কৰিব লাগে ন নম্বৰ বিপৰীত শব্দ লিখা মিহি সহতা প্ৰাণ অপ্ৰাণ মৃত্যু জীৱন মূল অমূল বা অতিৰিক্ত ক্ষুদ্ৰ বৃহৎ